ল'ৰাক মূৰ থুৰেদি চাকৰি দিলোঁ বা কিমান ল'ৰাক চাকৰি হেল্ল' গাইজ, গুড মৰ্ণিং, ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ। আৰু গুড মৰ্ণিং নহয় দে, চৰি চৰি, গুড ইভিনিঙে হ'লগৈ। আৰু এতিয়া দেখিছে পথাৰৰ ফালে আহিলোঁ, ঘৰত মানে খুবেই গৰম, সেইকাৰণে এইফালে আহিলোঁ। আৰু আপোনালোকৰ বহুত কমেণ্ট আহি আছিলে, বহুত মোকে মোক মানে বেয়াও পাই গৈছে কিছুমানে কিছুমানে, সেইকাৰণে ভাবিলোঁ কথাবিলাক ক্লিয়াৰ কৰি দিওঁ। তো সেইকাৰণে আজি ভিডিঅ'টো প্ৰস্তুত কৰিব লৈছোঁ। তো বেছি দেৰি নকৰি ব'লক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ, নহ'লে বহুত গৰম পৰিছে ইয়াতে। চ আজিৰ ভিডিঅ'টোৰ টপিকটো হৈছে যে মই কিমানটা ল'ৰাক মূৰ থুৰেদি চাকৰি দিলোঁ বা কিমান ল'ৰাক চাকৰি দিম। তো এনেকুৱা ধৰণৰ টপিকৰ ওপৰত ভিডিঅ'টো আলোচনা কৰিম, গতিকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষৰলৈকে। আৰু এই ভিডিঅ'টো যদি আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈ যদি ভালকৈ নাচায়, ভুল বুজাবুজি হ'ব, সেইকাৰণে ভিডিঅ'টো আপোনালোকে শেষৰলৈকে ভিডিঅ'টো চাব, সেইকাৰণে অলপ স্কিপ নকৰিব, নহ'লে আকৌ ভুল বুজাবুজি হ'ব। কমেণ্ট মানে বিভিন্ন ধৰণৰ কমেণ্ট কিছুমানে হয়তো মোক বেয়া পায়, আন ছাবস্ক্ৰাইবো কৰি দিছে চাগে, বেয়াও পাইছে চাগে। তো উপায়তো নাই, কিনো কৰিম। তো সেইকাৰণে মই ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ যে মই বহুতে কমেণ্ট কৰি আছে যে দাদা মানে যেনেকৈ হ'লেও চাকৰি এটা উলিয়াই দিয়ক, কৰাই দিয়ক, সোমাই ৰ'বদে চাকৰিত মানে ভৰাই দিয়ক, কিবা এটা হ'লেও দিম, এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কমেণ্ট কৰি আছে আপোনাৰ কৰি আছে। সেইকাৰণে ভাবিলোঁ মই ক্লিয়াৰ কৰি দিওঁ নে কি কয়। মই আপোনালোকক কোনো ধৰণৰ চাকৰি দিব নোৱাৰোঁ, কোনো ধৰণৰ এটা কোম্পানীত ভৰাই দিব নোৱাৰোঁ, কোনো ধৰণৰ তেনেকুৱা ধৰণৰ সহায় কৰিব নোৱাৰোঁ। জাষ্ট মই আপোনালোকক এইটো ভিডিঅ'টো কৈছোঁ, আগৰ ভিডিঅ'বিলাকতো কৈছোঁ যে আপোনালোকক মই জাষ্ট এটা ইনফৰ্মেশ্যনহে দিব পাৰিম, যিহেতু মই এটা প্ৰাইভেট ৰিগত কৰি আছোঁ। তাৰ যিখিনি মোৰ অভিজ্ঞতা আছে, কেনেকৈ সোমোৱাব পাৰি, কেনেকৈ কি কয়, সেইটোহে ক'বলৈ পাৰিম। মই আপোনালোকক মানে চাকৰিটো দি দিব পাৰিম, মই এনেকুৱা ইমান কেপাচিটি নাই, ইমান মই ডাঙৰ মানুহ নহয় আপোনালোকক চাকৰি ভৰাই দিয়া, কৰাই দিয়া, আপোনালোকে কিবা দিম কিবা এনেকুৱা ধৰণৰ ক'লে বেয়া লাগে। মানে মই আপোনালোকক কোনো ধৰণৰ চাকৰিত ভৰাই দিব নোৱাৰোঁ। তো মোৰ এনেকুৱা হয়, চাকৰিত ভৰাই দিব পৰা হ'লে মোৰেই ভাল লাগিলেহেঁতেন, মোৰেই মনটো ভাল লাগিলেহেঁতেন, কাৰণ আপোনালোকে ইমান পইচা খৰচ কৰি আই টি আই কৰে বা জেই কৰে, মানে সকলোৱে ফ্ৰাষ্ট্ৰেশ্যনত ফ্ৰাষ্ট্ৰেশ্যন হয়, মানে ডিপ্ৰেশ্যনত আহি যায় যে আমি আই টি আই কৰাৰ পাছত লগে লগে এটা চাকৰি পাব লাগে, সকলোৰে মনত হ'বই, আৰু সেইটো হোৱাটো স্বাভাৱিক, কাৰণ আমি কোনো জেই কৰোঁ বা যিকোনো ধৰণৰ আমি এটা ট্ৰেড পঢ়িলে মানে আমি চাকৰি এটা পাবৰ কাৰণেই পঢ়োঁ, নহ'লেতো এনেইতো আমি পইচাকেইটা খৰচ কৰি থকা নাই কিবা এটা ট্ৰেডত কৰি আমুক কৰি, আমিতো কিবা এটা চাকৰি পাবলৈ, নিজৰ কৰ্মসংস্থাপন এটা পাবৰ কাৰণেহে আমি সেই ট্ৰেডবিলাক বা আই টি আইবিলাক কৰোঁ, নহয় জানো। গতিকে সেইকাৰণে আপোনালোকে মোক কৰি থকাটো মই ভুল বুলি নেভাবোঁ, কাৰণ যেতিয়া মোৰ চাকৰি নাছিলে, মোৰ কাম নাছিলে, মোৰ কৰ্মসংস্থাপন যেতিয়া নাছিলে, ময়ো তেনেকৈ কাৰোবাক কৈ চাকৰি এটা ভৰাই দিবি নাই, কিবা এটা কৰি দিবি নাই, এনেকুৱা তেনেকুৱা যেনেকৈ হ'লেও কিবা এটা ময়ো কৈছিলোঁ তেনেকৈ, কাৰণ আমাক এটা কৰ্মসংস্থাপন লাগে। যেতিয়া আমি আমাৰ বয়স হৈ আহে, যেতিয়া আমি এটা মেচিয়ৰ হৈ আহোঁ, তেতিয়া যেতিয়া আমাৰ কান্ধত এটা বোজা বুলিয়ে কৈছোঁ, এটা ঘৰৰ এটা আমাৰ এটা দায়িত্ব এটা পৰে, তেতিয়া মানে এটা কৰ্মসংস্থাপন কৰ্ম হেৰি পাবৰ কাৰণে খুব জৰুৰী হয়। সেইকাৰণে এই প্ৰশ্নবিলাক কমেণ্টবিলাক কৰাটো স্বাভাৱিক, মই বেয়া পোৱা নাই, কাকো বেয়া পোৱা নাই যে এনেকুৱা ধৰণৰ কমেণ্ট কৰিছে, তেনেকুৱা ধৰণৰ কমেণ্ট সঁচাকৈ মানে খুব বেয়া লাগে, কাৰণ আমাৰ অসমত ইমান কৰ্ম বিমুখ, মানে নিজৰ চাকৰি নকৰা ল'ৰা, মানে নিজৰ শিক্ষাগত অৰ্হতা থকাৰ পাছতো ইমান চাকৰি মানে নকৰা ল'ৰাবিলাক আছে, নিজৰ কৰ্মসংস্থাপন নোপোৱা ল'ৰা আছে, খুব বেয়া লাগে। সেইকাৰণে ইমান কমেণ্টবিলাক আহে যে দাদা চাকৰি এটা উলিয়াই দিয়ক না, ভৰাই দিয়ক না, কিবা এটা দিম, এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কমেণ্ট আহে, মোৰো বেয়া লাগে। যদিহে মোৰ এনেকুৱা ক্ষমতা এটা থাকিলেহেঁতেন, তেতিয়াহ'লে আপোনালোকক মই নিশ্চয় সহায় কৰিলোহেঁতেন, কিবা এটা চাকৰিত ভৰাই দিয়া, কিবা কৰি দিয়া, কাৰণ মোৰো বেয়া লাগে, কাৰণ মই নিজে গম পাওঁ যে কাৰোবাৰ যদি কৰ্মসংস্থাপন এটা নাথাকিলে কেনেকুৱা ধৰণৰ পৰিস্থিতি হয়, কেনেকুৱা ধৰণৰ কি হয়। আজিকালি মানে আমাৰ বিশেষকৈ ল'ৰাবিলাকৰ এটা কৰ্মসংস্থাপন নাথাকিলে মানে ল'ৰাবোৰ প্ৰায় ডিপ্ৰেশ্যনতে যায়গৈ, যে কি হ'ব মোৰ লাইফ, একো নাই, এনেকুৱা ধৰণৰ।
সেইকাৰণে আপোনালোক মানে এইটো ক্লিয়াৰ কৰি দিছোঁ যে মই আপোনালোক কোনো ধৰণৰ এতিয়ালৈকে চাকৰি দিব পৰা মোৰ হাতত ক্ষমতা নাই। যদি মোৰ হাতত ভৱিষ্যতে যদি এনেকুৱা ধৰণৰ চাকৰি দিব পৰা ক্ষমতা থাকে আপোনালোকক নিশ্চয় সহায় কৰিম মই, কাৰণ মই এটা সাধাৰণ কৰ্মচাৰীহে এটা ৰিগত কাম কৰি আছোঁ। গতিকে বুজি পাইছে মই আপোনালোকক কোনো ধৰণৰ চাকৰি দিব নোৱাৰোঁ, কিন্তু ইনফৰ্মেশ্যনবিলাক দিব পাৰিম যে ক'ৰবাত ৰিগ আহিছে কিবা আহিছে এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যনবিলাক দিব পাৰিম। তাৰ বাহিৰে মইতো আপোনালোকক একো ধৰণৰ সহায় কৰিব নোৱাৰোঁ। আৰু আপোনালোকে কষ্ট কৰিব লাগিব, কষ্ট কৰাৰ ফলতহে আপোনালোকে কামবিলাক বিচাৰি পাব, কাৰণ ময়ো এনেকুৱা কষ্ট কৰি মেলিহে এটা ৰিগত সোমাইছোঁ, ইমান ইজিকে সহজে সোমোৱা নাই। সেইকাৰণে আপোনালোকে কষ্ট কৰক, নিশ্চয় সফল হ'ব আৰু নিৰাশ নহ'ব কেতিয়াও, কষ্ট কৰি যাওক। আৰু এনেকুৱা ধৰণৰ বহুত বহুত কমেণ্ট আহে মোৰ, কি হয় এইটো ভাল লাগে যে মোৰ ভিডিঅ'বিলাক অসমৰ বাহিৰৰ পৰাও মানে চায়, কিন্তু মই অসমীয়াত কওঁ যে হ'লেও কিছুমানে বুজি পায় চাগে, সেইকাৰণে মোক হিন্দীত কিছুমানে কমেণ্ট কৰিছে। তো মই কোনো ধৰণৰ চাকৰি দিব নোৱাৰোঁ, সেইটো ক্লিয়াৰ হ'ল আপোনালোকৰ। তো সেইকাৰণে মানে কি হয় ইমান মই নিজে এতিয়া গম পাইছোঁ যে আমাৰ মানে কৰ্মসংস্থাপন নোপোৱা ল'ৰা কিমান আছে, কিমান আই টি আই কৰি বা কিমান জে ই কৰি বহি আছে। মই এই ভিডিঅ'বিলাক এই চেনেলটো খোলাৰ পাছৰ পৰাহে গম পাইছোঁ বহুত কৰ্মসংস্থাপন নোপোৱাকৈ ল'ৰা আজিলৈকে আজি বহি আছে আজিকালি। সেইকাৰণে তেওঁলোকৰ বাবে চৰকাৰে কিবা এটা সুবিধা কৰিলে ভাল হয় আৰু। আৰু প্ৰাইভেট ইগত সোমাবলৈ হ'লে আপোনালোকে কষ্ট কৰিব লাগিব, নিজে কষ্ট নকৰিলে বিভিন্ন ধৰণৰ নিজৰ কষ্ট উজু পথ বিচাৰিলে জানে আৰু উজু পথটো ইমান সহজ নহয়। আপোনাক ক'ব কথা এটা বুজি পাইছে আৰু, কিবা এটা ক'ব, কিবা এটা হ'ব, কিবা এটা দিব নেপাব, সেনেকুৱা ধৰণৰ আৰু। তো গতিকে কাৰো ওপৰত আজিকালি বিশ্বাসো কৰিব নোৱাৰি, সেইকাৰণে আজি ভিডিঅ'টো এই কথাখিনি ক্লিয়াৰ কৰোঁ বুলি বনালোঁ। তো যদি আকৌ ইয়াতো যদি কিবা ডাউট আছে কমেণ্ট কৰিব, আকৌ ভিডিঅ' বনাম। তো লগ পাম অন্য এটা ভিডিঅ'ত, চোৱাই অসম। আৰু চেনেলটো নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি থ'ব।